বন্ধুসকল, আৰ এ ফুড চেলেঞ্জিং চেনেলত সকলোকে স্বাগতম জনালো। আহক, ৰকি ভাই আজি কি নতুন খেল পাতিছে চাওগৈ। বলক ৰকি ভাই, বৰ্তমান এখন কি খেল হ'ব? খেলখন মানে আপোনাৰ ইয়াৰ পৰা বলটো যায় ধুনীয়াকৈ ইয়াৰ পৰা, মানে চলা চলা বলটো আপোনাৰ গাঁতত সোমাব লাগিব। গাঁতত যেন সোমাব পাৰিব, কি হ'ব উইনাৰ উইনাৰ। অঁ, চান্স আপোনাৰ এটা ৰিচান্স হোৱা চান্স থাকিব পাৰে। আমাৰ খেলখনত কোনো উইনাৰ হ'ব নোৱাৰাৰ কাৰণে আমি ৰিচাৰ্জ কৰিব লগা হ'ল। বেছি কম নহয়, ষ্টাৰ্ট কৰি দিম। সোমাল সোমাল সোমাল, ফটো ফটো সোমাল দে, সোমাল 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 মনু মনু আমাৰ এখন খেলৰ যিখন খেল এতিয়া অতিমধ্যে শেষ হৈছে, সেই খেলত আমাৰ উইনাৰ হৈছে ফুকানি। ভাল লাগিছে আৰু খেলখন চাই যদি আপোনালোক ভাল পায়, এটা কমেণ্ট আৰু লাইক এটা কৰিব। ভালেই লাগিলে, খেলি থাকিলোঁ। যিয়ে নহওক, তোমালোকে এনেকুৱা এটা মানে পৰিৱেশত হেৰি কৰিছা, তোমালোকক আগলৈকে আৰু মানে ওপৰলৈ যোৱা তাৰে কামনা কৰোঁ।